স্পেশাল হব লাগিব। স্পেশাল আলহী আহি আছে, গম পাইছন নাই? ধুলি, এটা ধুলি পৰি থাকিব না লাগিব। স্পেশাল আলহী? ওমা, মা, ওমা। অডিয়াটা, তুমি শুনা, শুনা, দাদাৰ এটা বৰ ভাল খবৰ আছে। এ হ'ব, দাদাৰ এইকেইদিন ভাল খবৰ শুনিয়ে আছো। হে নহয় অ, দাদাই ড্ৰয়িং ৰুমটো ঠিক কৰি আছে। কোনোবা স্পেশাল আলহী আহি আছে হেনো, একদম টিপ টপ কৰি ৰাখিবলৈ কৈছে। বহুত ভাল খবৰ আছে। বহুত ভাল খবৰ আছে। ভাল খবৰ? অ, কথাটো কি হে? কাৰ ভাল খবৰ? এৰা, মোনে মাতিছে যেতিয়া এপাক গৈ আহোঁ। পাৰিলে কেওঁতৰ তাতো সোমাই এই গাড়ী কিনাৰ কিতিপটো শিকি আহিব লাগিব। অমা, কেনেকুৱা দেখিছা? ঠিকে আছেনে? কথাটো হয় জানো, ইয়াত গাড়ী বিক্ৰী কৰা কথাহে ওলাই আছিল, বিয়াৰ কথাটো ওলোৱাই নাছিলে। নহয় অ, ইয়াত গাড়ী বিক্ৰী কৰা কথা ওলোৱাই নাই, বিশেষ আলহী অহাৰ কথাহে ওলাইছিল। হৰা, কেছটো কিহে? বাহিৰত দেখোন কলিতাই বেণ্ড পাৰ্টি বজোৱা মানুহৰ দৰে হাহাকাৰ কৰি আছে। ই আমাৰ মোনে কি কৰিছে? কি কৰিছে মানে, ফোনটো কাণত লগাই চিঞৰ বাহৰ কৰি গোটেই কেম্পাছটো ঘূৰি ফুৰিছে। হয় বুজা, কলিতাই কোৱা শুনছো নহয়, অতিথি আহি আজি একদম তাৰিখ চাৰিখ চব ঠিক কৰি থৈ যাব, আৰু যিদিনা আনিবলৈ যাব সিদিনা বোলে একদম বেণ্ড পাৰ্টি চেণ্ড পাৰ্টি লৈ যাব। এ ৰবহে, তেনেকে নহব, ইমান সৰুকে পাতিলে নহব। মাজনীখন পাতিবলৈকে নাপালো, ইয়াৰখন অকমানিকে পাতি থলে মই নামানিম, কিন্তু ডাঙৰকে ধুমধামেৰে বিয়া পাতিব লাগিব। বেণ্ড পাৰ্টি আহিব, কি যে মজা লাগিব। এ ৰহে, মন মন থাক, একো গমেই নাপাওঁ, কৰ ছোৱালী কি কথা কি বতৰা একো গম নাপাওঁ। সেও আহিলে আকৌ বেণ্ড পাৰ্টি লৈ। মাথাত কিবা থাকিলে? কেছটো আচলতে কি? কিহে কলিতা, আহিল নেকি? নাই আহাহে, একবাৰ লগ পাই যাম বুলি ভাবছিলো, দেৰি কৰিলাহে। মোনে ফোন কৰিলে, মই বোলো পাক এটা মাৰি আহো। অ ৰাণা, মোনে কিন্তু মনে মনে তামাম কাম কৰি দিলাহে। কত মনে মনে, খালি মুনৰ নিচিনা ল'ৰা এটাই কেনেকৈ মেনেজ কৰিলে সেইটোহে ডাঙৰ কথা। মুনৰ নিচিনা মানে, এই মুনৰ কি নাই হে, ইমান ধুনীয়া দেখফেক লাগি হেণ্ডচম ল'ৰা, কিয় মেনেজ নহব হে? আরে বড়া দেউ আহিলে, ওই মুনে ফোন কইলে তো বলো থকাটো ভাল, উৎসাহ মকো লাগে তো। কি কথা কয় হে, আপনাক উৎসাহ লাগে, আপনি পাগলা হইছে নেকি? হা কসম বড়াদা, আপনি মানু মারি দিব হে, আমার নিচিনা ডাকাখানি সাহস করা নাই, আপনি কেন কি সাহস করলা? মোর কথা হে, আদাক দেখি গা উঠিছে আৰু। আরে শুনো, আহোঁতে অলপ দেরি হব পাৰে, বড়া দেউ বলো ভিতরতে বহিব। ওই গলিতা, মই বাহিরতে আছো দক, মনটো কিবা অলপ ভাল লাগি আছে হে। আহক বড়া দেউ। বাপরে বাপ, ইটাক লেগে আইব না এ। অমুন, আইব হয়েছে নাই বাৰু? হয়েছে। তই যে এনেকে ঠিক কৰি থবি মই ভাবিবই পৰা নাছিলো বুঝছনে। আচ্ছা হেৰি নহয়, ষ্টেণ্ডাৰ্ডটো বাৰু আমাৰ লগত মিলিব নে? অৱশ্যে তই চাই থৈছ যেতিয়া মিলিব, সেইটো ইমান চিন্তা কৰিবলগীয়া কথা নাই বাৰু। অমুন, মুন, আহি গলো, ভাল কৰিলে ভাল কৰিলে। আচ্ছা, এই চিফ গেষ্ট এজন আহি আছে মানে, অহাৰ লগে লগে কিন্তু সকলোৱে উঠি চেলিউট দিব লাগিব দেই। হা, অনাৰ দিব লাগিব তো। আরে ভাই, তোর আলহী আহিব, আমি সকলোৱে একেলগে বহি তোর আলহীর লগত শ্রদ্ধাৰে মৰমৰে হাঁহিৰে কান্দোনেৰে দুখেৰে কথা পাতিব লাগিব। না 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 না, তেওঁ আজি তোমালোকতকৈ বহুত ওপৰত, তেওঁৰ ষ্টেণ্ডাৰ্ড বহুত হাই। একো নহওঁতে ইমান ওপৰলৈ তুলি দিছে, কিবা এটা হলেতো আমাক ক'ত ৰাখিবি ঠিকেই নাই। হ'ব দে, তোৰ কাৰণে সকলো সহ্য কৰিছো আৰু। এহ হ'ব ৰবা, হেৰি নহয় এতিয়ালৈকে অহাই নাই যে। হে ৰবা অ, একদম ধৈৰ্য নাই মানে মোৰ, সঁচাকৈ ভাবি কিবা এটা ভাল লাগি গৈছে জানানে। হেল্ল', অহা নাই কিয়? কি আহিব পৰা নাই? চে মানে ইয়াত সকলোবোৰ ৰৈ আছিল আৰু, মানে আপোনাৰ ঘোষণাটো শুনিবৰ কাৰণে। ঘোষণা? ৰবাচোন, হয় কি 22 তাৰিখ, মানে এই চাৰিদিনৰ পাছত খাটাংটো 22 তাৰিখ। 22 তাৰিখে? ৱাই, ইমান সোনকালে, ৱাই ইমান সোনকালে কেনেকৈ হ'ব? মানে 22 তাৰিখ, 22 তাৰিখ নহয়, কেতিয়া? 2022 চন? হা, 2022 চনত ল'ব? অ' কেপ্টেন আংকেল, আপুনি পগলা হৈছে নেকি?
আরে মোর চাকরিটোর কথা আছে, আপনি ইমান দিন মোর লগত কি করে আসলে, এটা কি ধেমালি করেছে ন? হ্যাঁ কি ধেমালি করা নাই, মোর চাকরিটো যে কথা আছিল আপনি গম পাইছিল না? হে ভগবান, গল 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 গল, মোর চাকরিটো গল, হ্যাঁ রাখো কো, কি করো মো, কি করো মোর, ভাল বাসিল দে 2022 সন, এতিয়াও বহু বছর বাকি আছে, ও কাকতি আহো দিয়কে, বাহ এতিয়া হে উখাটো ঘুরি অহা যেন লাগিছে, ইমান দেরি ব্লক হয়ে আছে, তেনে হেনে লাগি আছিল, আহো দিয়ক, উফ, কেও ও দাদা, দাদা ও দরজা কোন খুলছুন, শুনিছনে ও দাদা, ওই খুলছুন ও দাদা, অমন মন তো দুয়ারখন খুলছুন, অকল কেওঠে মানুহ আছে নেকি, কিবা ও অকল কেও টাঙ্গালে আছে নে, আৰু ঢেৰ মানুহ উলাব, তো দৰজাখন খুল, অমন মন এ কেওতে মানে কৈছো নহয়, মোৰ লৰাটোক মৰ কামুটো মাইলে, ইমান দিনে একেবাৰে আকাশত উৰাই ৰাখিছিল, আজি একেবাৰে মাটিত ঠেকেছা মাৰি পেলাই দিলে, ও মা দাদা এতিয়া আৰু দৰজাখন নুখুলিবই নেকি, কিয় নুখুলিব, খুলিব ৰ, অমন দাদা মন, ঐ মই তোৰ কাৰণে ধুনীয়াকৈ চাহ একাপ বাকিম, তই দৰজাখন খুলছোন, অমন ঐ মন দাদা, দৰজাখন খুলছোন, মা দেখাৰ দেচোন তই, ৰাঙৰ কথা হ'ল নহয়, মানে হেৰি হয়নে, হেৰি দাদা ঐ খুল না, ও শুনিছনে, কেও তক বিশ্বাস কৰে, কিমান বুজালো তাক, নাই তার কি লেকচার, কেও তো নিচনা ভাল মানু বলে পৃথিবীতেই নাই, কেওটি যে গ্রেট ম্যান, এটা পালি নহয়, কেওট বাপেরে গাড়ি কিনার তারিখ দিলে নহয়, পালি নহয় 2022 সনত গাড়ি কিনিব, বেচারা ইয়াক এতিয়ার পরাই দৌড়ালে, আরে 2022 সনলৈ কোন জিয়াই থাকে কোন জিয়াই না থাকে তার কোনো গ্যারেন্টিয়ে নাই, হেরি হেরি শুনিছে, হেরি হেরি শুনকসুন, হেরি মানে মনে দুয়ারখন মারি সুমাই আছে নহয়, দুয়ারখন নুখুলে দেখুন, নুখুলে কিয় নুখুলে, তার বিশেষ আলোহী কেওটক সি থ্যাংকস এটা নিদিয়ে জানো, কেওটর এগেনস্টে একো কবই নোয়ারি, চাঙুর খাই উঠিব, রাম কেওটর কথা বাদ দিয়ক, এটা মনের কথা ভাবক, কিয় বাদ দিম, হ্যাঁ তাক মই খুব ভাল হয়েছে, বড়িয়া শিক্ষা এটা পাইছে, আরে ভাই আজিলৈকে মানুষ চিনিবলৈ নিশিকিলি, বিষাক্ত সাপক বিশ্বাস করিব পারি কিন্তু কেওটক বিশ্বাস করিব নোয়ারি, হেরি মই কি কৈছো আপুনি শুনা নাই কিয়, মুনে দরজাখন বন্ধ করে ভিতরতে সুমাই আছে, খুলি দিয়া নাই, ভিতরতে যদি উল্টা পুল্টা কিবা এটা করে তেতিয়া কি হব, তুমি বেশি কই চিন্তা করছা, একো নহয় দিয়া, দিনটো তেনেকৈ সুমাই থাকিবলৈ দিয়া, তাৰমানে কেছটো হৈছে কি, কেওট নামৰ নিচাটো অলপ বেছি হৈছিলতো, নিচাটো ফাটিব লাগিব, বমি হ'ব লাগিব, তেহে শান্তি পাব, একো নহয় তুমি এনেই চিন্তা কৰিছা, যোৱা কেওট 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 সঁচাই বৰ বাজাৰী মানুহ দেই, কাকতি ঘৰ পৰা অহা পা যে এনেকে আমন জীৱনকে বহি আছে, কেওঁতে কোনদিনা গাড়ী কিনিব সেইটো কওকচোন, কিয় কেওঁতৰ লগত কিহৰ ফেৰ, কি কিহৰ ফেৰ, মুঠৰ ওপৰত কেওঁতে যিদিনাখন গাড়ী কিনিব আমিও যে গাড়ী কিনিম সেইটো খাটাং, খাটাংটো পিছত খেলি মেলি নকৰাটো, কিহৰ খেলি মেলি, হা গাড়ী কিনাটো খাটাং, আপুনিহে খেলি মেলি কৰিব যেন পাওঁ, ঠিক আছে কেওঁতে গাড়ী কিনিবৰ দিনাই আমিও গাড়ী কিনিম, ফাইনেল কথা, ফাইনেল বহুত পৰিৱৰ্তন হ'ব পাৰে, তুমি বা এইখন পৃথিৱীত থাকিবা নে নাথাকা সেইটোনো কোনে জানে, তাৰমানে কি মই ছবছৰতে মৰিম নি, নহয় মানে ময়ো মৰিব পাৰো দিয়াচোন, কোনে জানে, অ এতিয়া প্ৰধান কথাটো হ'ল স্কুটাৰখন আনিব লাগে, চব ঠিক হৈ আছে, সময়বোৰ মিলাবলৈহে লাগে, হৈ যাব দিয়া, তথাপিও মানুহৰ আগত স্কুটাৰখনত উঠি ফুৰিবলৈ লাজ লাগিব নি, হেৰা মনটোহে আচল কথা, যি পাওঁ তাতে সন্তুষ্ট হ'ব লাগে বুজিছা, হে আজি স্কুটাৰ কালিলৈ গাড়ী, কি চিন্তা কৰিছা হে, ওমা মা ওমা শুনাচোন, দাদাইচোন দৰজাখন বন্ধ কৰি থৈছে, মাত বোলো একো দিয়া নাই, একো নহয় অ' চিন্তা কৰিব নালাগে বুজিছ নাই, সি বৰ চক খাইছে নহয় বুজিছ, সি কমতি দুখ পাইছে,
দাদার চাকরিটো থাকিব না নাই বাৰু? দাদাই কৈছে যদি গাড়ি সেল করব নোৱাৰে চাকরিটো না থাকে হেনো। তাকেই বুঝছ, তাক মই বুঝাই বঢ়াই কেবাঘরো ছোৱালীৰ লগত কথা পাতিছিল। তার চাকরিটো না থাকিলে ছোৱালী ঘৰৰ লগত কি বুলি কথা পাতিম? মোরও ম্যানেজার ম্যানেজার বলে কিমান ফুটনি মারিছিল। ওমা, চাকরিটো না থাকিলে কি ছোৱালী নাপাম নেকি? পাম, কিন্তু সেয়া আৰু ভাল ছোৱালী নাপাম নহয়, দেখিবলৈ বেয়া, নহয়বা বহুদিন ঘৰতে দৰা নাপায় পৰি থকা ছোৱালী, কোনোবা এটালে গৈ ঘূৰি অহা, তেনেকুৱা ছোৱালী পাম আৰু। এৰা, লৰাবোৰলৈ বেয়াই লাগে ন, না চাকৰি না ছোৱালী। এই কিহৰ বেয়া লাগে অ, চাকৰি থকাবিলাকেও আকৌ চাকৰি থকা ছোৱালী এজনীহে বিচাৰে, বেংক বেলেঞ্চটো বঢ়াব লাগে যে। চাকৰি থকা ছোৱালী এজনীয়ে চাকৰি নথকা ল'ৰা এটাক বিয়া পাতিলে কিমান সুবিধা হয় সেইটোও ভাবি চাব লাগে। এটা কাম কৰ, তই মাতগে যা, তই মাতিলে সি খুলি দিব। এইকেইদিন দেউতা আৰু মইতো একো ক'বই নোৱাৰিম, জাঙুৰ খাই উঠিব একেবাৰে। এটা কাম কৰ, তই মাতগে চোন যা, মই ধুনীয়াকৈ চাহ একাপ বাকো, তই তাক মাতি আন, যা দেই। বাপরে বাপ, সবুরে কি কারবারায়, হাতত নাই কন্তু, বড় হবাক লাগি মনতো। হেলমেট বড়ানির মারর ভয়ত আপনি তারমানে হেলমেট টু পিনি হেরি অকনমা রবসন মুখ মাতিছিল হয়, আপনি ইয়ারে নেকি? মই ইয়ারে নহয়, মই ইয়ার ভাকৈহে থাকো, মো অরিজিনাল ঘর শিবসাগর। কিয় বা হুদিলে? কাকতি নামৰ মানুহ এজনৰ ইয়াতে ভাড়া ঘৰ আছে। অ আছে আছে, মই তেখেতৰ ঘৰতে ভাড়া কৰি থাকো। হয় নেকি? অ ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপার্ট রিচ ক্রিম, আগবাইছে জিওনি S6s, সুইচ টু এয়ারটেল 4G আর পাওক 12 মাহলৈ ফ্রি ডেটা, নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টু মন্টাহে, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। হই গুলিতা পুলিশ, তোর রুমর পেরে আইসা না? ও রুমর পাইলো, কে বা উদলা? এ মন খরাদ আছে না নাই ওই না, কেউ তো লগত গাড়ি কিনিবাই গেল। কেউ দা গাড়ি? ও ভাল বাছি লং দে, নহলে ময়ো গাড়ী কিনিম বুলি কৈ থৈছিল নহয়, ঘৰত এক পইচাও নাই, কৰ পেৰে গাড়ী কিনিম মই? ঐ মুনে ঘৰত আছে না নাই ঐ? মুন আছে, দৰজা মাৰি ৰুমৰ ভিতৰতে সোমাই আছে, ইমান ফুৰ্তি কৰিছিল। ঐ এতিয়া বোলে চাকৰিয়ে যাওঁ যাওঁ, আপুনি আৰু বৰাদাই যদি গাড়ী নিকিনে তাৰ চাকৰি যত খাটাই। হেই মই কৰ পাৰে গাড়ী কিনি মই? নাই নাই, এতিয়া মই মুনৰ ওচৰত নাযাওঁ, সি এতিয়া মোকহে উল্টাই কামুৰিব, মই ঘৰতে যাওঁ দে, যাওঁ দে। বাপৰে বাপ, চবৰে কি কাৰবাৰাই, হাতত নাই কণ্টো, বৰ হবাক লাগি মনটো, বেচাৰা মনটোক লাগি হে বেয়া লাগে। বাইদেউ আৰু ৰ'ব, মই যাই আছো। কাকতি, আপুনি ইয়াতে বহি আছে? অৰি আকৌ কি আহিছে হা, বিৰাট ফূৰ্তি লাগিছে নহয়, আপোনাৰ থাৰ্ড ক্লাছ মানুহে। হা, মোৰ ওপৰত আপুনি জাঙুৰ খাই উঠিছে কিয়? মইনো কিডাল কৰিলোঁ? কি মইনো কিডাল কৰিলোঁ? মুনক গছত উঠাই গুৰি কটা নাই, সি এতিয়া বেচাৰা ৰুমৰ পৰা নোলোৱা হৈছে। হেৰি কাকতি, এই ক্ষেত্ৰত কিন্তু মোৰ একো দোষ নাই দেই। তামাম ফূৰ্তি লাগিছে ন, কি ক'ব লগা আছে কওক, নহ'লে ইয়াৰ পৰা ফুটক। নহয় মানে বস্তু এটা ধাৰ লৈ বিচাৰি আহিছিলোঁ। কোনো ধাৰ চাৰ নাই, একো বস্তু নাপায়। নহয় হে, এদিন বা দুদিনৰ বাবেহে, আপোনাক ব্যৱহাৰ কৰা নেদেখুৱাই দেখোন। কি ব্যৱহাৰ নকৰোঁ? আপোনাৰ মাথাটো। মোৰ মাথাটো? মই মোৰ মাথাটো ব্যৱহাৰ নকৰোঁ, হোৱাট ডু ইউ মিন? বুজা নাই কিয় হে, মাথাটো মানে হেলমেটটো, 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 হেলমেট বৰানীৰ মাৰৰ ভয়ত আপুনি তাৰমানে হেলমেটটো পিন্ধি থাকিব? নহয়, পুৰণা স্কুটাৰ এখন চাই আহিছোঁ, 5,000 দিছে, আপোনাৰটোকে লৈ যাওঁ বুলি আহিলোঁ, কিনিলে আকৌ ঘূৰাই দিম।
আচ্ছা হেৰি একেবাৰে গাড়ীৰ পৰা পুৰণা স্কুটাৰ পালেগৈ যে হেৰি গাড়ীৰ চিন্তাটো মানুহজনীৰ কামৰ কাৰণে আনিছিলো এতিয়া 2022লৈকে চিন্তা নাই অ কাকতি দিবনে হেৰি আজি কি বাৰহে বৰাদেউ বৃহস্পতিবাৰ বৃহস্পতিবাৰে ভিক্ষাৰী আহি ভিক্ষা খুজিলে মই দিওঁ বাৰু আপুনি বহক মান দিয়ক কিন্তু হেৰি মালটো কিন্তু আপুনি পট্টি কম্পটি কৰি নেপেলাব এ হ'ব দিয়ক হেলমেটহে হেলমেটহে সময়ত ঘূৰাই দিব বা কি জিনিস রে সামান্য হেলমেট এটার কারণে ইমানখিনি কথা শুনাই হেৰি অকণমান ৰবচোন মোক মাতিছিল হয় আপুনি ইয়াৰে নেকি মই ইয়াৰে নহয় মই ইয়াত ভাগৈহে থাকো মোৰ অৰিজিনেল ঘৰ শিৱসাগৰত কিয় বা সুধিলে কাকতি নামৰ মানুহ এজনৰ ইয়াতে ভাড়া ঘৰ আছে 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 মই তেখেতৰ ঘৰতে ভাড়া কৰি থাকো হয় নেকি অঁ হেৰি নহয় এই মানুহজনক আপুনি চিনি পায় নেকি অঁ চিনি পাওঁতো আমাৰ ভাড়া ঘৰতে ভাড়া কৰি থাকে কিয় সুধিলে হয় নেকি এই মানুহজন মোৰ হ'বলগীয়া স্বামী হ'বলগীয়া স্বামী নহয় মানে আমাৰ বিয়া কেতিয়াবাই হৈ গ'ল খালি মানে নিয়মটো হোৱা নাই আৰু তেখেতে মোক মাতি পঠিয়াইছে মই একেবাৰে ওলাই আহিছোঁ জানো পাই মই একো ধৰিব পৰা নাই আপুনি একো ধৰিব নালাগে মোক ঘৰটো দেখুৱাই দিলেই হ'ব বলক অঁ ৰ'ব তেখেত বা এতিয়া ৰুমত আছেনে নাই আহি যাব মই মেছেজ কৰি দিম নহয় তেখেতে মোৰ কাৰণে বলিয়া হৈ আছে বলিয়া হৈ আছে জানো পাই মই একো ধৰিব পৰা নাই বলক আগবাঢ়ক নেকলেছ কৈছো আপুনি মোক সতিনী এজনী অনা হলেও মই আদৰিলোহেঁতেন কিন্তু পোৱা না স্কুটা মোৰ ভাত ৰন্ধাটো ক'ত থাকিব হয়নে ভাত ৰন্ধা সেইটো মানে কৃষ্ণ প্ৰভু বাহন এখন ল'ব ওলাইছো মোৰ বুলিবা আৰু হেৰা বোলো শুনিছানে এই কাঁহি এখনৰ চাকি এগছ আৰু ধূপ এডাল দি এই পদূলিমুখত ৰৈ থাকিবা আদৰিব লাগিব নহয় বোলো শুনিছানে নাই কি কৈছো তুমি শুনিছানে নাই আদৰিব লাগিব নহয় মোৰ গছ পৰিছে তেনেকৈ কিয় কৈছা হে যন্ত্ৰ লগা এখন বাহন সি ইন্ধন ভক্ষণ কৰে এনেকৈ আঙুলিৰে টিপি দিলেই শব্দ কৰে তেনেকুৱা এখন বাহনক তুমি নেগলেক্ট কৰিছা নেকলেছ কৰিছো আপুনি মোক সতিনী এজনী অনা হলেও মই আদৰিলোহেঁতেন কিন্তু পোৱা না স্কুটা মোৰ ভাত ৰন্ধাটো ক'ত থাকিব হয়নে ভাত ৰন্ধা সেইটো মানে তাৰমানে তুমি প্ৰেষ্টিজৰ কথা কৈছা হ'ব দিয়া এয়া আৰম্ভণিয়ে তুমি একো চিন্তা নকৰিবা হুৰা আবেলি আবেলি আমি দুয়ো লং ড্ৰাইভত যাম তুমি মোক পাছফালৰ পৰা এনেকৈ ধৰিবা মই ব্ৰেক মাৰি দিম তুমি আগলৈ আহি মোক এনেকৈ খুন্দা মাৰিবা মজা লাগিব নহয় আপুনি কোৱা কথাবোৰ এই তাহানি অভিজিৎ দা দেৱজিৎ দাহঁতে কোৱা নিচিনাকে কৈছে মোৰ লাজ লাগি গৈছে পাই এতিয়াও দেৱজিৎ দা অভিজিৎ দাৰ নিচিনা লাগিয়ে আছে নহয় জানো বাৰু হে মই যাওঁ দিয়া অঁ এটা কাম কৰিবাচোন এই গোলনেমু এটা আনি থবাচোন মানে বাহনখনৰ আগ চকাৰ তলত দি চেপিব লাগিব মংগল হয় হেনো হে অঁ যাওঁ দিয়া অহ কৃষ্ণ ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক
হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।